অবশ্যই ভালো আছেন আপনারা? ৰঙালী বিহুৰ কথা মানুহৰ বহুত ভাল সুৰক্ষা জ্ঞাপন কৰিছো। সকলোকে জীৱনলৈ ভগৱানে সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনক, তাকে আমি কামনা কৰিছো, অনুষ্ঠান মুকলি কৰিছো। মই গোৱা অতিথিদৰে আশা কৰিছো আমি সকলোৱে ভাল পাব। সকলোকে শুনিছো নে আপোনালোকে? মই গাঁও বজাৰ মানুহে আহি পালো সবিয়াত গান গাম বুলি কিনে নাই নহয় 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 গৈ গৈ এই ডেৰটা বাজিছে। বাৰু যি নহওক, যি সময় আছে আপোনালোকৰ সহযোগিতা আপোনালোকৰ মই বা যি জানিব ধৰণ গৈ যাব বিচাৰিছো। আশা কৰিছো সকলোৱে গান বুলি
নেকি?